এনি নলেজলৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত ৰেলৱে গ্ৰুপ ডিৰ বিভিন্ন পদবিলাকৰ বাবে কিদৰে অনলাইন এপ্লাই কৰিব পাৰিব ষ্টেপ বাই ষ্টেপ ডিটেইলছখিনি দেখুৱাম। ইয়াৰ আগৰ ভিডিঅ'টোত গ্ৰুপ ডিৰ বিভিন্ন পদবিলাকৰ কাৰণে কোৱালিফিকেশ্যন কি লাগিব বা এক্সাম পেটাৰ্ণটো কেনেকুৱা ধৰণৰ হয় গোটেইখিনি দেখুৱাইছিলোঁ। যদি চোৱা নাই ভিডিঅ' লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাত গৈ পেলাই গোটেইখিনি ডিটেইলছ চাই ল'ব পাৰিব আৰু পুৰণি প্ৰশ্নপত্ৰবিলাকো চাব পাৰিব। ফিজিকেল টেষ্টৰ ভিডিঅ' আপলোড কৰা আছে, গোটেইখিনি চাই ল'ব। ইয়াতে যিটো অফিচিয়েল ৱেবছাইটৰ লিংক হয় এইটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ। তাত ক্লিক কৰাৰ পিছত ইয়াতে যিটো থাৰ্ড লিংক দেখিবলৈ পাইছোঁ এইটো চোৱা 22 জানুৱাৰী 2025 এইটো ইতিমধ্যে এক্টিভেট হৈছে। CN নাম্বাৰ 08/2024 ইয়াতে ক্লিক কৰিব। নেক্সট পেজটোত আহিব আপোনাৰ প্ৰথমতে দেখিবলৈ পাইছে ইয়াতে এপ্লাই, ইয়াতে ক্লিক কৰি কেনে যদিহে আপুনি এজন নিউ ইউজাৰ অৰ্থাৎ নতুনকৈ ৰেলৱেৰ কাৰণে এপ্লাই কৰিব বিচাৰিছে তেনেহ'লে ক্ৰিয়েট এন একাউণ্ট ইয়াতে ক্লিক কৰিব লাগিব। আৰু যদি আগতে RPF NTPC বা অন্যান্য যিকোনো পদৰ কাৰণে এপ্লাই কৰিছিলে অৰ্থাৎ অলৰেডি যদি একাউণ্ট আছে তেনেহ'লে ইয়াতে গৈ পেলাই ইমেইল ID বা ফোন নম্বৰ দি পেলাই লগ ইন কৰিব পাৰিব। তো মই ইয়াতে এটা নতুন একাউণ্ট কিদৰে আপুনি ক্ৰিয়েট কৰিব পাৰিব এইটো দেখুৱাম। তো প্ৰথম লিংকটোত ক্লিক কৰিবা, ক্ৰিয়েট এন একাউণ্ট। নেক্সট এনেকুৱা এটা পপ আপ আহিব, কেণ্ডিডেটছ হু হেভ অলৰেডি ক্ৰিয়েটেড এন একাউণ্ট ফৰ CN ইছ্যুড বাই RRB ইন 2024। তো তেওঁলোকে আকৌ এবাৰ ৰেজিষ্টাৰ কৰিব নালাগে। চ' অ'কে কৰি দিলোঁ। তো ইয়াতে মই এতিয়া দেখুৱাই ইয়াত চোৱা দিয়া আছে কাণ্ট্ৰি অফ নেশ্যনেলিটি, ইয়াতে ইণ্ডিয়া চিলেক্ট কৰিব। নেক্সট পাৰ্চনেল ইনফৰমেশ্যন, ইয়াতে ফুল নেম, ক্লাছ 10 চাৰ্টিফিকেটত আপোনাৰ যিটো নাম আছে একজেক্টলি ইয়াতে টাইপ কৰি দিব। নেক্সট ছেম আকৌ ইয়াতে টাইপ কৰিব। ইয়াৰ পিছত আহিলে হেভ ইউ চেঞ্জ ইউৰ নেম, যদি আপুনি নাম চেঞ্জ কৰিছে, কিছুমানে বিশেষকৈ মহিলা বা ছোৱালীখিনিয়ে বিয়াৰ পিছত নেমবিলাক চেঞ্জ কৰে তেতিয়াহ'লে য়েছ কৰি দিব আৰু অ'কে কৰি দিব লাগিব, আৰু যদি নাই কৰে তেনেহ'লে ন' কৰি দিব। নেক্সট আহিলে ডেট অফ বাৰ্থ, ডেট অফ বাৰ্থটো ইয়াৰ পৰা কেলেণ্ডাৰখনৰ পৰা চিলেক্ট কৰিব পাৰিবা। তো ইয়াতে আপোনাৰ প্ৰথমতে এজটো চিলেক্ট কৰিবা, ছাপ'জ 94 1 জানুৱাৰী। তো ইয়াতে জুলাই হৈছে, জুলাই ধৰিছোঁ বাৰু 6 জুলাই এটা ধৰিলোঁ, ঠিক আছে। এনেকুৱাকৈ চিলেক্ট কৰি পেলাই ছেম ডেটটো ইয়াতো। তাৰপিছত ৰিটাইপ ডেট অফ বাৰ্থ, ইয়াতে ডেট অফ বাৰ্থটো টাইপ কৰি দিব লাগিব। প্ৰথমতে ডেটটো দিবা, নেক্সট মান্থ আৰু ইয়াৰ ফৰ্মেটত। নেক্সট আহিলে জেণ্ডাৰ, জেণ্ডাৰটো ইয়াতে চিলেক্ট কৰিবা, মেল হ'লে মেল, ফিমেল, ট্ৰেন্সজেণ্ডাৰ গোটেইখিনি দিয়া আছে। তো মেল চিলেক্ট কৰিলোঁ, যিটো জেণ্ডাৰ হয় আপোনাৰ সেইটো চিলেক্ট কৰিবা। নেক্সট একে একে চিলেক্ট কৰিব লাগিব, তেতিয়া এইফালে গ্ৰীণ টিক আহি যাব। নেক্সট ফাদাৰ নেমটো ইয়াতে টাইপ কৰিবা, এইফালে আকৌ এবাৰ টাইপ কৰিবা, যাতে দুবাৰ টাইপ কৰিব দিছে যাতে ৰেজিষ্ট্ৰেশ্যনত কোনো ধৰণৰ ভুল নহয়, ঠিক আছে। নেক্সট মাদাৰ্ছ নেমটো তেনেকুৱাকৈ টাইপ কৰি দিবা। কণ্টেক্ট ডিটেইলছ আপোনাৰ ইমেইল IDটো দিব লাগিব এইফালে, আৰু ইমেইল IDটো টাইপ কৰাৰ পিছত ইয়াতে জেনেৰেট ইমেইল OTP ইয়াত ক্লিক কৰিবা। তো ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইমেইল IDটোত এটা OTP আহিব 6 ডিজিটৰ, আৰু সেই OTPটো ইয়াতে টাইপ কৰি দিবা। নেক্সট মোবাইলটো ছেম হয়, ইয়াতে মোবাইল নাম্বাৰটো দি পেলাই জেনেৰেট মোবাইল OTP কৰিবা, তেতিয়া মোবাইল এটা মেছেজ আহিব আৰু সেইটো ইয়াতে টাইপ কৰি দিবা। নেক্সট আহিলে আধাৰ ভেৰিফিকেশ্যন। তো আধাৰ ভেৰিফিকেশ্যনৰ কাৰণে ইয়াতে আপোনাৰ আধাৰ নাম্বাৰটো টাইপ কৰি পেলাই আধাৰ OTP জেনেৰেট ইয়াত ক্লিক কৰিবা। ছেম প্ৰচেছ হয়, মোবাইল, ইমেইল, আধাৰ নাম্বাৰ গোটেইখিনি। আৰু ইয়াতে যদি আধাৰ কাৰ্ড নাথাকে তেনেহ'লে আই ডোণ্ট হেভ আধাৰ কাৰ্ড ইয়াত ক্লিক কৰিবা, ঠিক আছে। কেণ্ডিডেটছ আৰ এডভাইজ টু ডু আধাৰ ভেলিডেশ্যন ফৰ স্মুথ এণ্ট্ৰি। তো আধাৰখন আজিকালি ইম্পৰ্টেণ্ট হয়, তথাপিতো যিহেতু নাই গতিকে ইয়াতে ক্লিক কৰি পেলাই নেক্সট আহিলে এইটো টিক কৰি দিবা চেকবক্সটোত, আৰু এইখিনি পঢ়ি চাব পৰা। নেক্সট আহিলে পাছৱৰ্ডটো দিব লাগিব, ক্ৰিয়েট ইউৰ পাছৱৰ্ড। তো এটা পাছৱৰ্ড দিবা, ইয়াতে পাছৱৰ্ডটো অকণমান ষ্ট্ৰং দিবা, যেনেকুৱা ## এনেকুৱা ইউজ কৰিবা। ছাপ'জ আপোনাৰ নামটো লিখি পেলাই @123# তেনেকুৱা কিবা দিব পাৰা, নিজৰ ইচ্ছামতে দিলে হ'ল। কনফাৰ্ম পাছৱৰ্ড ছেম টাইপ কৰি পেলাই ইয়াতে I am not a robot এইটো টিক কৰি দিবা। তো অকণমান লোডিং হ'ব, এয়া হৈ গ'ল কাৰেক্ট। এতিয়া প্ৰিভিউ এণ্ড ক্ৰিয়েট এন একাউণ্ট ইয়াতে ক্লিক কৰি পেলাই আপোনাৰ গোটেইখিনি ডিটেইলছ আহি যাব, নাম, এড্ৰেছ যিখিনি ফিল আপ কৰিলে। তো ইয়াৰে পিছত ক্ৰিয়েট হৈ যোৱাৰ পিছত লগ ইন কেনেকুৱা কৰিব তো মই এইটো দেখুৱাই আছোঁ। বেক গৈ পেলাই ইয়াতে বা নেক্সট পেজত গৈ পেলাই কৰিব পাৰি। অলৰেডি হেভ এন একাউণ্ট ইয়াতে ক্লিক কৰি দিলে চোৱা এনেকুৱাকৈ আহিব। তো মোবাইল নাম্বাৰ বা ইমেইল IDটো ইয়াতে দি পেলাই পাছৱৰ্ডটো দিব লাগিব, দি পেলাই I am not a robot ইয়াতে টিক কৰি দিবা, দি পেলাই ইয়াতে লগ ইন কৰিবা। এটা একাউণ্ট লগ ইন কৰি দেখুৱাইছোঁ। মোবাইল নাম্বাৰ আৰু পাছৱৰ্ডটো এণ্টাৰ কৰি দিলোঁ, এতিয়া লগ ইনত ক্লিক কৰিম। তো লগ ইনত ক্লিক কৰাৰ লগে লগে মোৰ প্ৰফাইলটো ইয়াতে খোল খাই যাব, ঠিক আছে। তো ইয়াতে এইটো প্ৰফাইল আহি গ'ল। এতিয়া ইয়াতে অনলাইন এপ্লিকেশ্যনত যাব নেক্সট ষ্টেপত। তো ইয়াতে যোৱাৰ পিছত দেখিবলৈ পাবা তলফালে স্ক্ৰল ডাউন কৰা। তো এতিয়া কোনটো অনলাইন চলি আছে, এটা চলি আছে CN নাম্বাৰ 7/2024। তো যদি এইটোত এপ্লাই কৰিব বিচাৰে সেইটো ইয়াতে টিক কৰি পেলাই আপোনাৰ জোনটো চুজ কৰিব লাগিব। মই গ্ৰুপ D কৰিম যিহেতু এইটো দেখুৱাই আছোঁ।
ইয়াতে চোৱা ইয়াত ক্লিক কৰি পেলাই সাপোজ গুৱাহাটীৰ কাৰণে দেখুৱাইছোঁ য'ত আপোনাৰ সুবিধা হয় সেইটো সিলেক্ট কৰিব পাৰিব যেটো জোনত এপ্লাই কৰে গোটেইখিনি অল ইণ্ডিয়া দিয়া আছে ইয়াতে তো গুৱাহাটী সিলেক্ট কৰিলোঁ নেক্সট ইয়াতে টিক কৰি দিবা আই এম নট কাৰেণ্টলি ডিবাৰ্ড বাই এনি RRB অৰ RRC নেক্সট কৰি দিবা নেক্সট কৰি দিয়াৰ পিছত আপোনাৰ ইয়াতে একাউণ্ট ভেৰিফিকেশ্যন ডিটেইলছবিলাক আহি যাব তো অলৰেডি যেহেতু এইটো প্ৰফাইল বনোৱা আছে গতিকে গোটেইখিনি ফিল আপ আহি যাব ইয়াতে আপোনাৰ পাৰ্সোনেল ডিটেইলছ আদাৰ ডিটেইলছ এডুকেশ্যনেল কোৱালিফিকেশ্যন আৰু আপলোড প্ৰফাইল আৰু প্ৰিফাৰেন্স পোষ্ট প্ৰিফাৰেন্সবিলাক দিব লাগিব তো প্ৰথমতে পাৰ্সোনেল ডিটেইলছ ইয়াতে অলৰেডি ফিল আপ কৰাই আছে যিখিনি আপুনি ৰেজিষ্ট্ৰেশ্যন কৰোঁতে আহিছিলে সেই গোটেইখিনি আহি যাব আৰু যিখিনি আপোনাৰ ফিল আপ কৰিবলগীয়া থাকে সেইখিনি ইয়াতে ফিল আপ কৰি দিবা তাৰপিছত নেক্সট কৰি দিবা এতিয়া নেক্সট কৰি দিছোঁ নেক্সট পেজটো খোল খাব ইয়াতে চোৱা পাৰ্সোনেল ডিটেইলছ সেভ সাকসেসফুলি ওকে এতিয়া নেক্সট আহিলে আদাৰ ডিটেইলছত ফিল আপ কৰিব লাগিব এক্স সাৰ্ভিসমেন হয় নেকি যদি হয় ইয়েছ কৰিব ন হ'লে ন কৰি দিব নেক্সট PWD হ'লে ইয়েছ কৰিব যদি নহয় ন কৰি দিব এইটো নেক্সট এইখিনি ন আৰু যদি আপোনাৰ EBC সাৰ্টিফিকেট আছে তেনেহ'লে ইয়াতে ইয়েছ কৰিব নাথাকিলে ন কৰি দিব পিছত ডিটেইলছ অফ সাৰ্ভিং ৰেলৱে এপ্লিকেণ্ট যদি ৰেলৱে এপ্লিকেণ্ট হয় ইয়েছ কৰিব লাগিব তেনেকুৱা গোটেইখিনি ডিটেইলছ ইয়াত দি দিব কাৰেণ্ট এমপ্লয়মেণ্ট ডিটেইলছ এইটো ৰেলৱে এমপ্লয়মেণ্টৰ কাৰণে তাৰপিছত যদি NCVT আছে তেনেহ'লে এইটো ইয়েছ কৰিব আৰু ইয়াৰ পিছত আপোনাৰ বেংকৰ ডিটেইলছখিনি দিব লাগিব নেম একাউণ্ট নাম্বাৰ গোটেইখিনি ডিটেইলছ দি পেলাই এইটো আকৌ নেক্সট কৰি দিব ইয়াতে নেক্সট বাটনটো নেক্সট কৰিব নেক্সট কৰাৰ পিছত আদাৰ ডিটেইলছ সেভ সাকসেসফুলি তেনেকুৱা এডুকেশ্যনেল ডিটেইলছখিনি দিব নেক্সট আপলোড প্ৰফাইল আৰু প্ৰিফাৰেন্স দিব লাগিব লাষ্টত দি পেলাই সাবমিট কৰিব লাগিব এতিয়া আহিলে এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিটেইলছবিলাক দিব লাগিব ইয়াতে চোৱা সিলেক্ট কৰিব লাগিব কোৱালিফিকেশ্যন কিমান আছে তো ITI আছে নেকি মেট্ৰিকুলেশ্যন সিলেক্ট কৰিলোঁ ইউ হেভ অলৰেডি এডেড কোৱালিফিকেশ্যনটো অলৰেডি এডেড আছে গতিকে যদি এড কৰিব বিচাৰে তো ইয়াতে এডত গৈ পেলাই এড কৰিব পাৰিব তাৰপিছত নেক্সট কৰি দিব নেক্সট কৰি দিয়াৰ পিছত ইয়াত আপোনাৰ ফটো এটা আপলোড কৰিব লাগিব ফটোটোৰ বেকগ্ৰাউণ্ডটো হোৱাইট ৰাখিব আৰু সাইজটো ইয়াত দিয়া আছে কিমান হ'ব লাগিব নেক্সট সিগনেচাৰ ইয়াতে ব্ৰাউজত গৈ পেলাই সিলেক্ট কৰিব পাৰিব সিগনেচাৰ তেনেকুৱাকৈ ইয়াতে স্পেচিফিকেশ্যনখিনি দিয়া আছে সাইজ 50 mm বাই 20 mm তো এইটো সাইজত আগতে ক্ৰপ কৰি পেলাই বনাই ল'ব তাৰপিছত এটা আপলোড কৰি পেলাই নেক্সট কৰি দিব নেক্সট কৰি দিয়াৰ পিছত আপোনাৰ ফাইনেল সাবমিট কৰি দিলে এইদৰে হৈ যাব আৰু যদি কোনোবাই অনলাইন এপ্লাই কৰি দিয়াটো বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত এটা ফোন নম্বৰ প্ৰভাইড কৰিছোঁ তাত গৈ পেলাই কণ্টেক্ট কৰিব পাৰে পুনৰ অন্য এটা ৰিক্ৰুটমেণ্ট সম্পৰ্কীয় নিউজ লগতে পুৰণি প্ৰশ্নকাকত বা এক্সাম পেটাৰ্ণ সম্পৰ্কে অন্য ভিডিঅ' এটাত আলোচনা কৰিম ভিডিঅ'টো ভাল লাগে লাইক কৰিবা আৰু চেনেলটো যদি প্ৰথমবাৰ চাই আছা ছাবস্ক্ৰাইব কৰিবা আৰু ফেচবুক পেজত যদি চাই আছা তেনেহ'লে পেজটো আমাৰ ফ'ল' কৰি ৰাখিবা ধন্যবাদ